Namaskar, Swagatam Janaisu Amar Puwar Anusthan Xuprabhatar Majoloi Aru Aji Amar Anusthanot Uposthit Ase Jyotish Ratna Dr. Manjushri Tekhetor Hoite Ami Kotha Patim Aru Apunaloke Amar Anusthanot Punpotiyabhabe Hongjukto Hobo Paribo Amar Phone Number TV Screenot Diya Ase Ami Ahok Tekhetor Hoite Ami Kotha Patu Baidu Apunak Amar Anusthanor Majoloi Swagatam Janaisu Dhonnobad আৰু যেতুকে আগৰ অনুষ্ঠানসমূহত আমি কথা পাতি আছিলোঁ বাস্তু সম্পৰ্কত এটা ঘৰৰ বাস্তু আমাক কেনেকুৱা ধৰণৰ হ'ব লাগে যাৰ ফলত আমাৰ পজিটিভ মানে এনার্জিবোৰ আহে এই সম্পৰ্কত প্ৰথমে আলোচনা কৰোঁ এনার্জি আহিবৰ কাৰণে আমি প্ৰথমতে মন্দিৰলৈ যাব লাগিব ঘৰত যি সকলে ঘৰ সকলোৱে নিজৰ এটা থাপনা বনায় বা কোনোবাই মন্দিৰ বনায় পূজা স্থান এটা সকলে নিৰ্বাচন কৰে আমি আগতে ঘৰ বনাই যেতিয়া বাসস্থান আমি বনাই পেলাই আমি থাকিব যাম প্ৰথমতে আমি পূজা স্থান কাৰণ পূজা কৰি আমি ঘৰখন যিহেতু আমি বাস্তু পূজা কৰি বা গৃহাৰম্ভ কৰিবলৈ আমি পূজা কৰোঁ যেনেকৈ ব্ৰহ্মা বিষ্ণু মহেশ্বৰ তেনেকৈ আমি নাৰায়ণ বাস্তু আৰু ব্ৰহ্মা এই তিনিটা পূজাৰে আমি গৃহাৰম্ভ কৰিব লাগে নিশ্চয় নিশ্চয় আমি কথা পাতি যাম এই সম্পৰ্কত এজন কলাৰ যিটো ফোন কৰিছে আমি ফোন লৈছোঁ হেল্ল' জন্মস্থানটো ক'ব ৰাতিপুৱা জন্ম হৈছে বঙাইগাঁৱত জন্ম হৈছে খুব ভাল জন্মচক্ৰত প্ৰস্তুত হৈছে তেওঁৰ জন্মচক্ৰটো খুবেই ভাল দেখা গৈছে চাকৰি কৰ্মস্থান আমি প্ৰথমতে চাওঁ যে চাকৰি বাকৰিৰ বিষয়ে জানিব বিচাৰিছে তে চাকৰি তেওঁৰ দেখা গৈছে যে মীন ৰাশি হয় মীন ৰাশি তোলা লগ্ন চাকৰি ক্ষেত্ৰত দশম স্থানৰ অধিপতি চন্দ্ৰ ষষ্ঠত বহিছে যিয়ে নহওক বাৰু কিন্তু কৰ্মস্থান ভাল খুব ভাল দেখা গৈছে কৰ্ম বোধাদিত যুগ আছে লগ্নত বোধাদিত যুগ থাকিলে মানুহৰ জীৱনত বা মানে বহুতৰে বোধাদিত যুগটো এটা কমন যুগ আৰু এই যুগটো থাকিলে ভাল চাকৰি যুগ বা ভালদৰে এষ্টাব্লিছ হোৱাৰ যুগটো থাকে গতিকে তোমাৰ জীৱনতো খুব ভাল চাকৰি বা ভালদৰে এষ্টাব্লিছ হ'বলৈ তুমি সুযোগ পাবা ভালদৰে এষ্টাব্লিছ হৈ ভালদৰে জীৱন যাপন কৰিব পাৰিবা গতিকে চিন্তাৰ কাৰণে সকলোখিনি আমি ভালেই দেখিছোঁ আৰু বিবাহৰ ক্ষেত্ৰতো ভাল গতিকে চিন্তাৰ কাৰণে নিশ্চয় জন্ম 6th April 1972 হয় আর আবেলি 4টা বাজার ওয়েস্ট বেঙ্গলত জন্ম তার কারণে মই স্টোন ভাবিছো দিবার কারণে কি স্টোন দিলে ভাল হয় তার এনে পারিবারিক শারীরিক আর্থিক সব মানে একদম বেয়া হয়ে আছে ওয়েস্ট বেঙ্গল কোন খিনি হয়েছিল জন্ম হালি শহর 24 পরগনা ডিস্ট্রিক্ট 24 পরগনা ডিস্ট্রিক্ট হয় পাইছো 6th April 1972 আৰু আপুনি কৈছে যে আপুনি বৰিং কোনফালে কৰিব বৰিং কৰিবলৈ হ'লে বৰিংটো সদায় আমি নৰ্থ ইষ্ট বা নৰ্থ উত্তৰ বা উত্তৰ পূব দিশত অথবা পূব দিশত পূবৰ পৰা একেবাৰে উত্তৰ দিশলৈকে আমি কৰিব পাৰোঁ আপুনি গতিকে পূব দিশ ল'ব পাৰে কিন্তু পূব দক্ষিণ ছাইডটো নল'ব পূব উত্তৰৰ ফালে যাব পূবৰ পৰা একেবাৰে উত্তৰৰ ফালে গৈ পেলাই উত্তৰ পশ্চিম বাদ দি আমি নৰ্থ ইষ্ট যিটো এৰিয়া গোটেইখিনি এৰিয়াত আমি কৰিব পাৰোঁ গতিকে উত্তৰ বা পূব দিশত আপুনি কৰিব সদায় বস্তুটো ৰাখিব পূব বা উত্তৰ দিশত উত্তৰ পশ্চিম হ'ব নালাগে আৰু পূব দক্ষিণ হ'ব নালাগে তেনেকুৱা ছাইডত নকৰিব বাকী গোটেইখিনি কৰিব পাৰিব আৰু একদম আমি ঘৰখনত যেনেকৈ
উত্তর পূব কোনা কোনি যদি আমি ঠিক এটা হুতা টানি দিও যেটু একদম হেৰি হ'ব মানে অ্যাঙ্গেল হ'ব কোনটো কোনটোত কৰিব নালাগে কোনটো বাদ দি পেলাই উত্তর দিক বা পূব দিকত কৰক আৰু বাকি এতিয়া কৈছো তেওঁৰ ভায়কৰ কাৰণে সুধিছে খুব ভালেই দেখা গৈছে তোৰ জন্মচক্র সিংহ লগ্ন হয় আৰু রাখি হৈছে ধনু রাখি সিংহ লগ্ন ধনু রাখি ধনু রাখির অধিপতি পঞ্চম অধিপতি পঞ্চম মনটো আটাইতকৈ খুব ভাল তোৰ পাবলিক রিলেশন সদায় ভাল থাকিব রাইজৰ লগত খুব ভাল তোৰ বিহেভিয়ার বা মিলা প্রীতি থাকিব আৰু তেওঁ কিন্তু ঘৰত অতিথি আপ্যায়ন বা মানুহ আহিলে খুব ভালদৰে তেওঁ আলপৈচান ধৰে আৰু ভালদৰে এষ্টাব্লিছটো হয় সকলোখিনিতো আমি ভালেই দেখিবলৈ পাইছোঁ বৰ্তমান সময় তেওঁৰ কাৰণে সময়টো খুব এটা ভাল নহয় কিন্তু সময় ভাল আহিব তেওঁৰ সময় ধনুৰাশি হয় গতিকে ধনুৰাশিৰ কাৰণে সময় কিন্তু খুব ভাল নহয় বৰ্তমান সময় অকণমান বেয়া চলি আছে আৰু সময়টো খুব ভাল যদি আমি বিচাৰোঁ তেনেহ'লে 2020 চনৰ পৰা সময়টো ভাল হ'ব ভাল হ'ব হয় নিশ্চয় আৰু এইখিনিতে আপুনি কৈছিলে যে পানীৰ টেংকি নাইবা কথা পাতিম যোনটো এজন কলাৰ আছে আমি ফোন লৈছোঁ হেল্ল' হেল্ল' হয় নমস্কাৰ মই বৰপেটাৰ পৰা কৈছোঁ হয় হয় মোৰ জন্ম সময় হেল্ল' মানে পুৱা হৈ যায় জন্মস্থান জন্মস্থান বৰপেটা বৰপেটা মোৰ ভৱিষ্যতটো বা কেনেকুৱা বিজনেছ এতিয়া অলপ বয়া হৈ আছে কি কাৰণ ভৱিষ্যত চাকৰি তাকৰি কিবা তাৰমানে বিজনেছ এতিয়ালৈকে ভাল কৰিব পৰা নাই ঠিক আছে বাৰু কুম্ভ ৰাশি হয় কুম্ভ ৰাশি তুলা লগ্ন কুম্ভ ৰাশি তেওঁ যিটো সময় দিলে আমাক 4:05 আৰু তাৰিখটো হ'ল 16 নৱেম্বৰ 16 নৱেম্বৰ একদম পুৱাত জন্ম হৈছে ঠিক আছে বাৰু যদি তাৰিখটো ঠিক আছে তেনেহ'লে কাৰণ ৰাতি যেতিয়া হৈ যায় 12 বজাৰ পিছত তেতিয়া অকণমান খেলি মেলি হয় আমাৰ হয় গতিকে তথাপিও ডেটটো যদি ঠিক আছে তুলা লগ্ন আৰু ৰাখি পালোঁ আমি কুম্ভ ৰাশি কুম্ভ ৰাশিৰ কাৰণে সময় বৰ্তমান সময় খুব ভাল নহয় ভাল সময় আহিব আৰু খুব বেছি দেৰিও নহয় 2019 চনৰ শেষৰ পৰা কুম্ভ ৰাশিৰ মানুহৰ ভাল দিন আহি পৰিব ব্যৱসায় বা সকলো ক্ষেত্ৰত ভাল হ'ব ভাগ্যৱতী লগ্নত লাগটো জন্মগত ভাগ্যলৈ জন্মগ্ৰহণ কৰিছা গতিকে তেনেকুৱা চিন্তাৰ কাৰণটো হ'ব নালাগে কিন্তু উচিত সময়তহে মানুহৰ ভাগ্য খোলে কাৰোবাৰ অকণমান লেট ৰাইজিং হয় কোনোবাই সোনকালে কোনোবাই শেষ জীৱনত গতিকে তেনেকুৱা ধৰণৰ দেখা যায় কিন্তু ইয়াত আমি খুব ভাল দেখিবলৈ পাইছোঁ কনফিডেঞ্চটো কমি যায় আৰু স্বাস্থ্যৰ ক্ষেত্ৰত অকণমান দুৰ্বল মনৰ জোৰ যিটো মনৰ যিটো মানুহৰ আত্মবিশ্বাস সেয়াত বহুত কম গতিকে ইয়াৰ কাৰণে মই এটা প্ৰতিকাৰ কওঁ মনৰ জোৰটোতো বঢ়াবই লাগিব এটা ঘৰুৱা প্ৰতিকাৰ আগতে কৈ লৈছোঁ আমি কিছুমান বস্তু দান বা তেনেকুৱা ধৰণৰ কৰিলেও খুব ভাল ফল পোৱা যায় এদিনাখন ঘৰত মাইকী মানুহ মাতিব লাগিব বিবাহিতা বিবাহিতা মাইকী মানুহ মাতি পেলাই কমেও 6 জন মাতি পেলাই তেওঁলোকক বিভিন্ন ৰঙৰ মিঠাই খুৱাবা বিভিন্ন ৰঙৰ মানে একে ৰঙৰ হ'ব নালাগে মানে বহুতকেইটা কালাৰ হ'লে কালাৰফুল হ'ব লাগে শুক্ৰৰ কাৰণে গতিকে কালাৰফুল মিঠাই প্লেট ভৰ্তি কৰি মিঠাই খোৱালা খুৱাই পেলাই অকণমান বস্ত্ৰ দান কৰিব লাগে ৰুমাল এটা এটাকে দিয়া হ'ল বা গামোচা এটা এটাকে দিয়া হ'ল যাৰ যেনেকুৱা সাধ্য অনুসৰি এইখিনি কাম কৰা আৰু বাকী এটা শ্বেত প্ৰবাল আচলতে ডায়মণ্ড ল'ব লাগে শুক্ৰৰ তুলা লগ্ন মানুহৰ ডায়মণ্ড শ্বেত প্ৰবাল জাৰকন হোৱাইট জাৰকন ব্লু জাৰকন এইবিলাক পিন্ধিলে ভাল হয় গতিকে যিকোনো এটা ৰত্ন ধাৰণ কৰিলে খুব ভাল ব্লু জাৰকন হওক ব্লু জাৰকন হ'লে 5 ৰতি পৰিমাণে সোঁহাতৰ মিডিল ফিংগাৰ মাজৰ আঙুলিত ধাৰণ কৰিব লাগিব আৰু নহ'লে এটা একেবাৰে সহজ সৰল কম সুলভ মূল্যত পোৱা বস্তু শ্বেতপ্ৰবাল এটা ধাৰণ কৰা 8 বা 9 ৰতি পৰিমাণে শুভ ফল নিশ্চয় লাভ কৰিব হয় নিশ্চয় আৰু আন এজন কলাৰ আছে আমি ফোন লৈছোঁ হেল্ল' হেল্ল' হয় নমস্কাৰ কোনে কৈছিল ক'ৰ পৰা কৈছিল হয় মই নগাঁৱৰ পৰা কৈছোঁ হয়
মই ছোৱালীজনীৰ পঢ়া শুনাৰ ভৱিষ্যতৰ বিষয়ে জানিব বিচাৰোঁ। হয়, জন্মৰ সময় তাৰিখ ক'ব। জন্মৰ তাৰিখটো হৈছে 23 ফেব্ৰুৱাৰী 2004। দেওবাৰে নিশা 12:20 নিশা 12:20 12:20 মই আৰু এটা কথা জানিব বিচাৰোঁ, জ্যোতিষ শাস্ত্ৰ মতে যদি 12:20 হলে সোমবাৰটো ধৰে নে দেওবাৰটো ধৰে? সোমবাৰ ধৰিব লাগিব। হয়, গতিকে সোমবাৰে কি আপোনাৰ 23 ফেব্ৰুৱাৰী আছিল জানো? ইংৰাজী মতে সদায় ডেটটো ক'ব, আপোনালোকে ইংৰাজী মতে ডেটটো ক'লে অলপ সুবিধা হয়। আপুনি জন্মস্থানটো ক'ব? জন্মস্থানটো লখিমপুৰ। লখিমপুৰ হয়, কিন্তু 12:20 হলে আমি 23 ধৰিছিলোঁ, আচলতে 23 ফেব্ৰুৱাৰী হ'ব লাগে। 23 হয় হয়, আচ্ছা আৰু মীন ৰাশি বৃশ্চিক লগ্ন, মীন ৰাশি বৃশ্চিক লগ্ন হয় আপোনাৰ কন্যাৰ। তেওঁ খুব ভাল, কৰ্ম ভাল, ভাগ্য ভাল, বিবাহিত জীৱন ভাল, বিদ্যাস্থান খুব ভাল, গতিকে আমি সকলোখিনি ভাল পাইছো। চিন্তাৰ একেবাৰে কাৰণ নাই, কোনো ধৰণৰ বিবাহৰ ক্ষেত্ৰতো মানুহৰ বিভিন্ন ৰকমৰ যোগবিলাক থাকে, অকণমান অশুভ, তেনেকুৱা একো নাই। বিদ্যাস্থান ভাল, অকণমান জেদি হ'ব তাই, কোনো কথা নাই, জেদি খঙাল মানুহ থাকিবই পাৰে, বহুত বেছি নহয়, এক্সট্ৰিম নহয়, আৰু খুব জ্ঞানী ছোৱালী আপোনাৰ কন্যা, খুব ভাল, সৌভাগ্যৱতী আৰু খুব ভালো হয়, মা দেউতাৰ খিয়াল যত্ন সকলোখিনি ৰাখিব, চিন্তা নাই। হয়, তেন্তে চিন্তাৰ কোনো কাৰণ নাই। আৰু আন এজন কলাৰ আছে, আমি ফোন লৈছোঁ। হেল্ল' হেল্ল' আপোনাৰ জন্ম সময় তাৰিখ কওক, সংযোগ বিচ্ছিন্ন হৈ পৰিছে। আৰু আন এজন কলাৰ আছে, ফোন লৈছো। হেল্ল' খুব লাকি হয়, কাৰণ কি মানুহে সদায় এটা কথাই মই পাওঁ, সকলোৱে কমপ্লেইন কৰে যে ফোনটো একেবাৰে নালাগে, আৰু আপোনাৰ ফোন দুবাৰ লাগিল, গতিকে আপোনাৰ ভাই, যি ভায়েকৰ কথাই কৈছোঁ, তেওঁ খুব লাকি হয়, তেওঁৰ কাৰণে যিটো কুৱেশ্যন কৰিলে, দুবাৰকৈ লাগিলে, এটা ৰুবি ৰত্ন তেওঁৰ কাৰণে খুব লাকি হ'ব, ৰুবি ৰত্ন এটা তেওঁ ধাৰণ কৰিব সোঁহাতৰ অনামিকা আঙুলিত, তাম্বা সোণেৰে ভাল ৰুবি ৰত্ন ধাৰণ কৰিলে তেওঁ খুব ভাল ফল পাব, আৰু পাঁচ ৰতি পৰিমাণে হয়, আৰু যদি আমি মানে যিটো কমন ৰুবি তেনেহ'লে মিনিমাম 5 ৰতি, আৰু যদি অকণমান ভাল ৰুবি হয় তেনেহ'লে ৰুবি ৰত্ন বহুত বেছি ডাঙৰ পিন্ধিবও নালাগে, 3 ৰতিমান হ'লেও ভাল হয়, তথাপি আপুনি মই কমন যিটো ৰুবি মানে সহজতে পোৱা যায় সেই ৰুবিটো 5 বা 6 ৰতি পৰিমাণে সোঁহাতৰ অনামিকা আঙুলিত তাম্বা সোণেৰে ধাৰণ কৰিব। নিশ্চয়, আপুনি ফোন কৰাৰ বাবে ধন্যবাদ। আৰু আন এজন কলাৰ আছে, ফোন লৈছোঁ। হেল্ল' হেল্ল' ৩০ আগষ্ট 2004 চন 10:05 ৰাতি জন্ম হৈছিলে, ঢেকীয়াজুলিত জন্ম হৈছিলে।
ঠিক আছে বাৰু আমি পালো কুম্ভ ৰাশি বৃষ লগ্ন হয় আপোনাৰ পুত্ৰৰ কুম্ভ ৰাশি বৃষ লগ্ন তেওঁৰ পঢ়া শুনাত খুব ভাল হ'ব অকণমান এলাহ হ'ব এলাহ কৰিলে অকণমান দিগদাৰি গতিকে এলাহ যাতে নহয় তাৰ কাৰণে খঙালো বহুত বেছি খং তেওঁ এনেই নহয় কিন্তু খং উঠিলে বহুত বেছি খং উঠি যাব আৰু এনেই কিন্তু তোৰ মন ভাল পঢ়া শুনা ভাল বিদ্যাস্থান আমি খুব ভাল পাইছোঁ কৰ্মস্থান ভাল বৈবাহিক জীৱন ভাল গোটেইখিনি ভাল বিদ্যাস্থান খুব ভাল আছে ভালদৰে পঢ়াব লাগিব আৰু বাকী তেওঁৰ কাৰণে চিন্তাৰ কোনো কাৰণে এটা পান্না ৰত্ন এতিয়াতো তেওঁ সৰু হৈ আছে তথাপিও মঙলযুক্ত হৈছে যিহেতু বুধ তাৰ কাৰণে পান্না ৰত্ন তেওঁৰ কাৰণে খুব প্ৰয়োজন পান্না ৰত্ন এটা চাৰিৰতি পৰিমাণে লকেট কৰি ডিঙিত ধাৰণ কৰাব ৰূপেৰে লকেট কৰি পেলাই ডিঙিত ধাৰণ কৰাব নিশ্চয় সেইমতে কৰিলে নিশ্চয় সুফল পাব বুলি আশা কৰিছোঁ বিৰতিৰ পিছতে পুনৰ স্বাগতম জনাইছোঁ সুপ্ৰভাতৰ মাজলৈ আৰু ইতিমধ্যে বহুজন লোকে আমালৈ ফোন কৰি আছে আমি প্ৰথমে ফোন এটা লৈছোঁ হেল্ল' হয় নমস্কাৰ কোনে কৈছিল ক'ৰ পৰা কৈছিল মই যোৰহাটৰ পৰা কৈছিলোঁ হয় হয় মোৰ ভাগিনটোৰ বিষয়ে জানিব বিচাৰিছোঁ জন্ম তাৰিখ 25/11/2004 সন্ধিয়া 6:12 আৰু জন্মস্থান পাঞ্জাৱ ভাটিন্দা আচলতে দুটা একেবাৰতে লবলৈ আমাৰ অসুবিধা হয় এজন চাই দিব পাৰিম এবাৰত পাঞ্জাবত জন্ম হৈছিলে 25/11/2004 তেওঁৰ জন্মকুণ্ডলীটো খুবেই ভাল জন্মকুণ্ডলী ঠিক আছে কিন্তু তোৰ যিটো মনৰ মানুহ হতা হয় মাজে মাজে কি হয় মনৰ জোৰটো কমি যায় এজন ল'ৰা ছোৱালীয়ে সৰুতে ভয় পায় খুব বেছি ভয় ভাৱটো থাকে কাৰোবাক কিবা এটা ক'বলৈ গ'লে ক'ব নোৱাৰে আমি কওঁ যে স্মাৰ্ট নহয় কিন্তু প্ৰকৃততে তেওঁৰ কি প্ৰব্লেম সেই প্ৰব্লেমটো আমি গমি নাচাওঁ আচলতে তেওঁলোকৰ সাহসৰ প্ৰব্লেম বা কিছুমানৰ কি হয় খুব বুকুটো কঁপে মানে ইমান বেছি পালপিটেশ্যন হৈ যায় একেবাৰে ক'ব নাৰ্ভাছ হৈ যায় গতিকে সেইবিলাক বস্তু আচলতে চাই পেলাই তাৰ ট্ৰিটমেণ্টটো কৰিব লাগে জ্যোতিষমতৰ ট্ৰিটমেণ্ট কৰিব পাৰি বা ডক্টৰ হিচাপে বহুত বেছি হ'লে তেনে কৰিব লাগে তেওঁৰ ক্ষেত্ৰতো অকণমান কি হৈছে মনৰ সাহসটো কম মাজে মাজে তেওঁ অকণমান দমি যাব কথাবিলাক কওঁতে অকণ ভয় খাব বা যিকোনো কাম কৰিবলৈ গৈ পেলাই কিছুমান ল'ৰা ছোৱালী আছে একেবাৰে মনে মনে থাকে পিছত থাকে বেকচাইডত থাকে আগফালে যাবলৈ তেওঁ সাহ নকৰে তেনেকুৱা ক্ষেত্ৰত সদায় ইয়াৰ প্ৰতিকাৰ কৰিব লাগে গতিকে মই তেওঁৰ প্ৰতিকাৰটো আগতে কৈ লৈছোঁ এটা মুকুতা ৰত্ন তেওঁ লকেট কৰি সৰু হৈ আছে গতিকে লকেট কৰি দিব লকেট কৰি 7/8 পৰিমাণ অকণমান ডাঙৰ দিব একেবাৰে সৰু নহয়তো 2004 জন্ম হৈছে গতিকে 7/8 পৰিমাণে লকেট ৰূপেৰে লকেট কৰি ডিঙিত ধাৰণ কৰাব বাকী তেওঁৰ সকলোখিনি ভাল মাত্ৰ সেই নাৰ্ভাছনেছ যিটো নাৰ্ভাছনেছটো তেওঁৰ আছে আৰু বাকী বিদ্যাস্থান আমি খুব ভাল দেখিবলৈ পাইছোঁ বিদ্যাস্থান ভাল ভৱিষ্যৎ জীৱন ভাল কৰ্মস্থান ভাল ভাগ্যস্থান ভাল গতিকে চিন্তাৰ কোনো কাৰণ নাই আৰু আন এজন কলাৰ আছে আমি ফোন লৈছোঁ হেল্ল' নমস্কাৰ বাইদেউ নমস্কাৰ মই বোকাজানৰ পৰা কৈ আছো আচ্ছা মই ল'ৰাটোৰ বিষয়ে জানিব বিচাৰিছো আমাৰ ল'ৰাটো জন্ম 2012 জুলাই মাহৰ 16 দুপৰীয়া 1 মঙলদৈ জন্ম 16 জুলাই 2012 হয় দুপৰীয়া 1 বজাত জন্মস্থান মঙলদৈ কি পঢ়া শুনাৰ বিষয়ে জানিব বিচাৰিছে হয় পঢ়া শুনাৰ বিষয়ে জানিব বিচাৰিছে নিশ্চয় নিশ্চয় মঙলদৈত জন্ম হৈছে নিশ্চয় পঢ়া শুনাৰ বিষয়ে জানিব বিচাৰিছে ল'ৰাজনৰ তুলা লগ্ন আমি তুলা লগ্ন পালো আৰু ৰাশিটো পালো বৃষ ৰাশি তুলা লগ্ন বৃষ ৰাশি পঢ়া শুনাৰ ক্ষেত্ৰত লগ্নৰ অধিপতি আমি আগতে চাব লাগে লগ্ন আৰু চন্দ্ৰ ৰাশিটো আৰু লগ্ন এই দুটাৰ অধিপতি যদি খুব ভাল হয় ইয়াত দেখা গৈছে যে লগ্নৰ অধিপতি শুক্ৰ অষ্টমত পৰি গ'ল চন্দ্ৰ অষ্টমত পৰি গ'ল অষ্টমত পৰিলে অকণমান ইয়াৰ ফলটো পূৰ্ণ ফল পাব নোৱাৰি অলপ অশুভ হৈ যায় তাৰ কাৰণে তোৰ কামবিলাকত অকণমান বাধা বিপত্তি বা
তেওঁ ভালদৰে কৰিবলৈ গৈ পেলাই কিছুমান সমস্যাৰ সৃষ্টি হ'ব আৰু কৰ্মস্থান কিন্তু খুব ভাল ভাল চাকৰি যোগ আছে তেওঁৰ খুব ভাল চাকৰি পাব স্বাস্থ্য পাতিৰ ক্ষেত্ৰত অকণমান যত্ন ল'ব লাগিব মনৰ ক্ষেত্ৰত অলপ যত্ন ল'ব লাগিব তাৰ কাৰণে প্ৰতিকাৰ কৰিব লাগিব এতিয়া তেওঁ ইমান ডাঙৰ হোৱাও নাই প্ৰতিকাৰৰ কাৰণে খুব চিন্তা কৰিবলগীয়া নাই লাহে ধীৰে প্ৰতিকাৰটো কৰিব কেতিয়াবা যদি আহে গুৱাহাটীলৈ গোটেইখিনি জানি যাব পাৰিব মই নম্বৰটো কৈ দিছোঁ 9864295755 9864295755 আৰু বাকী গোটেইখিনি আমি ভালেই দেখিবলৈ পাইছোঁ চিন্তা তেনেকুৱা কৰিবলগীয়া নাই কিন্তু হেলথৰ কাৰণে তো যত্ন ল'ব লাগিব নিশ্চয় আৰু আন এজন কলাৰ আছে আমি ফোন লৈছোঁ হেল্ল' হেল্ল' হয় নমস্কাৰ হয় নমস্কাৰ কোনে কৈছিল ক'ৰ পৰা কৈছিল একচুৱেলি মই ডিগবৈৰ পৰা কৈছিলোঁ হয় মোৰ ল'ৰাৰ বিষয়ে জানিব বিচাৰিছিলোঁ হয় জন্মৰ সময় তাৰিখ ক'ব জন্ম সময় আপোনাৰ 12 অক্টোবৰ 2000 চন 12 অক্টোবৰ 2000 চন হয় জন্ম হৈছিলে আপোনাৰ ডিব্ৰুগড় বৰবৰুৱা হস্পিটেলত ভৱিষ্যতৰ বিষয়ে জানিব বিচাৰিছিলো 5:56 সন্ধিয়া 12 অক্টোবৰ জন্ম হৈছিলে 12 অক্টোবৰ 2000 চনত মীন ৰাশি আৰু লগ্ন পালোঁ আমি মেঘ লগ্ন 2000 চনত জন্ম হৈছে 19 বছৰটো হ'লেই অক্টোবৰত 19 বছৰ হ'ব 19 বছৰ চলি আছে তেওঁৰ আমি খুব ভাল তেওঁৰ জন্মচক্ৰ পাইছোঁ মেঘ লগ্ন আৰু ৰাশিটো হৈছে মীন ৰাশি মেঘ লগ্ন মীন ৰাশি হয় সকলোখিনি ভাল তেওঁৰ কৰ্মস্থান ভাল ভাগ্যস্থান ভাল বৈবাহিক জীৱনটো তেওঁৰ ভাল হ'ব আৰু ভালদৰে তেওঁ চাকৰি বাকৰিও পাব তেওঁৰ ক্ষেত্ৰত এটা মুকুতাৰত্ন খুব প্ৰয়োজন এটা মুকুতাৰত্ন সোঁহাতৰ তৰ্জনী আঙুলিত 7 বাৰ পৰিমাণে ধাৰণ কৰাব সকলোখিনিতো ভালেই দেখিবলৈ পাইছোঁ চিন্তা নাই আৰু এটা ৰক্ত প্ৰবালৰ প্ৰয়োজন হেলথৰ কাৰণে কিছুমান মানুহৰ কি হয় ৰিষ্ট থাকে কেতিয়াবা সৰু সুৰাকে দুখ পোৱা বা সৰু সুৰাকে বেমাৰ আজাৰ মানুহৰ নেৰে তেনেকুৱা ক্ষেত্ৰতো মানুহৰ প্ৰয়োজন হয় কিছুমান প্ৰতিকাৰৰ গতিকে তেওঁৰ কাৰণে হেলথৰ কাৰণে মই এটা প্ৰতিকাৰ দিলোঁ এটা ৰক্ত প্ৰবাল সোঁহাতৰ অনামিকা আঙুলিত ধাৰণ কৰিব আৰু এটা মুকুতাৰত নিশ্চয় সুফল পাব সুফল পাব আৰু আন এজন কলাৰ আছে হেল্ল' হেল্ল' হয় নমস্কাৰ হয় নমস্কাৰ মই মংগলদৈৰ পৰা কৈছোঁ মোৰ ডাঙৰ ল'ৰাটোৰ বিষয়ে জানিবলৈ হয় তাৰ জন্ম হৈছে 1991 চনৰ 1 ডিচেম্বৰ 1991 চনৰ 1 ডিচেম্বৰ 1 ডিচেম্বৰ দেওবাৰে দিনৰ 2:24 আৰু জন্মস্থানটো মংগলদৈ এতিয়া কি জানিব বিচাৰিছে প্ৰশ্নটো কৰিব তাৰ চাকৰি আৰু বিবাহ সম্পৰ্ক ইয়াৰ বিষয়ে হয় নিশ্চয় 1 ডিচেম্বৰ 1991 2:24 দুপৰীয়া জন্ম হৈছিলে মংগলদৈ জন্ম হৈছিলে কন্যা ৰাশি মেঘ লগ্ন কন্যা ৰাশি মেঘ লগ্ন হয় আপোনাৰ পুত্ৰৰ আমিতো খুব ভাল দেখিবলৈ পাইছোঁ তেওঁৰ ক্ষেত্ৰত কি হৈছে এটা বস্তু অকণ প্ৰব্লেম বিদ্যাস্থান ভাল কিন্তু তেওঁৰ কামবিলাকত অকণ বাধা বিপত্তি আহে যিমানেই যত্ন সহকাৰে নকৰক যিমান ভালদৰে নকৰক আৰম্ভণিটো কিন্তু দেখা গৈছে দেখা যাব যে আপুনি চাব যে তাৰ মাজত কিবা নহয় কিবা মানে কেনা এটা লাগি গ'ল সমস্যা আহিল বাধা বিঘ্ন উপস্থিত হ'ল গতিকে এই বস্তুবিলাক তেওঁক মানে ইয়াৰ কাৰণে প্ৰতিকাৰ কৰাৰ প্ৰয়োজন আছে প্ৰয়োজন মতে মই আটাইতকৈ প্ৰয়োজন হৈছে ৰক্ত প্ৰবালৰ এটা ৰক্ত প্ৰবাল তেওঁ হ'ল লাইফ সদায় পিন্ধিব ৰক্ত প্ৰবালটো সোঁহাতৰ অনামিকা আঙুলিত তামেৰে ধাৰণ কৰিব 9:12 ভিতৰত অকণমান ডাঙৰকৈ দিছোঁ আৰু বাকী বৈবাহিক জীৱনৰ কথাটো মই কওঁ বৈবাহিক জীৱনত আপুনি যুটক বিচাৰৰ দ্বাৰা বিবাহ কৰাব যুটক বিচাৰ কৰিলে কি হয় দৰা কইনাৰ যুটক বিচাৰ কৰিলে তেওঁলোকৰ যোৰাটো আহিছে নে নাই আমি প্ৰথমতে চাওঁ তাৰপিছত কোনো ধৰণৰ মাংগলিক বা কোনো অশুভ যোগ আছে নেকি গতিকে মাংগলিক থাকিলে খুব প্ৰব্লেম কৰে তেওঁৰ ক্ষেত্ৰত মাংগলিক আছে গতিকে মাংগলিকৰ প্ৰয়োজন মাংগলিকৰ দোষ খণ্ডন কৰা আৰু এই দোষ খণ্ডনটো কৰিলেই তথাপিও যুটক বিচাৰৰ দ্বাৰা বিবাহ কৰাব নিশ্চয় নিশ্চয় আন এজন কলাৰ আছে আমি ফোন লৈছো হেল্ল' হেল্ল' হয় নমস্কাৰ মই গুৱাহাটীৰ পৰা কৈ আছিলোঁ হয় কওকচোন কি জানিব বিচাৰিছে
আৰু তুলা ৰাখি তুলা লগ্ন হয় আপোনাৰ কন্যাৰ তুলা ৰাখি তুলা লগ্ন খুব ভাল কিন্তু খুব ডিসিপ্লিন খুব ডিসিপ্লিন ল'ৰা ছোৱালী যে খুব ডিসিপ্লিন মেইনটেইন কৰে যি বস্তু য'ত আছে তাতেই থব আৰু গানৰ ক্ষেত্ৰতো খুব ভাল ভাল হ'ব নিশ্চয় তেখেতৰ সকলো ভালে যিহেতু হৈছে কোনো চিন্তাৰ কাৰণ নাই যিহেতু সময় হৈ আহিছে আজি অনুষ্ঠানৰ পৰা বিদায় ল'ব লাগিব আৰু আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছো আৰু ইয়াৰ লগে লগে আজি অনুষ্ঠানৰ পৰা বিদায় লৈছো নমস্কাৰ।